holds 40 seats, of course, in that state. 15 to 21 to the MNF, says the APP News C voter. 12 to 18 is to the ZPM, and 2 to 8 to the Congress in that same row. Indian TV CNX, 14 to 18. নমস্কাৰ, মই চিম্পি। আপোনালোক সকলোকে মই চিম্পি এডজি কিচেন চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ একেবাৰে সহজতে আৰু ঘৰতে বনাব পৰা কেকৰ ৰেচিপি। চিম্পল কেক হয়। চিম্পল কেকটো আমি কেনেদৰে ঘৰতে বনাব পাৰোঁ। আপোনালোকে যদি কেক বনোৱা নাই তেনেহ'লে মোৰ ভিডিঅ'টো চাই একেবাৰে সহজতে ঘৰতে কেকটো বনাব পাৰিব। আৰু আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে মোৰ চেনেলটো লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব, যাতে মই নতুন নতুন ভিডিঅ' আপোনালোকলৈ লৈ আহিবলৈ উৎসাহ পাওঁ। আহক আমি চাওঁ কেকটো কেনেদৰে বনাইছোঁ। এয়া মই ডিম 3টা ভাঙি লৈছোঁ। ডিমকেইটা সৰু আছিলে, সেইটো কাৰণে মই 3টা লৈছোঁ। যদি ডাঙৰ ডিম হয় তেনেহ'লে 2টা ল'ব পাৰে আপোনালোকে। লগতে মই আটা গুৰি 1 কাপ লৈছোঁ। সেম কাপেৰে মই গোটেই 3টা কাপ সমান জোখৰে লৈছোঁ, যিহেতু মেজাৰমেণ্টটোৰ জোখত হয়। এয়া মই আধা কাপলৈ অলপমান বেছি চেনি লৈ লৈছোঁ। আপোনালোকে যদি মিঠাটো কম খায় তেনেহ'লে আধা কাপ ল'ব পাৰে চেনিটো। আৰু লগতে মই আধা কাপলৈ অলপমান বেছি ঘি লৈ লৈছোঁ। ঘিৰ সলনি আপোনালোকে মিঠাতেল বা ৰিফাইনো ইউজ কৰিব পাৰে। আৰু লগতে আমাক লাগিব এচামুচ বেকিং পাউডাৰ। আৰু লগতে মই ভেনিলা এসেন্স লৈ লৈছোঁ। ইয়াৰে আপোনাৰ গোন্ধটোৰ কাৰণে দিয়া হয় এইটো। যদি আপোনালোকৰ ওচৰত ভেনিলা এসেন্সটো নাই তেনেহ'লে আপোনালোকে ইলাইচি 2 ফুটা খুন্দি পেলাই তাৰ গুড়িও দিব পাৰে গোন্ধটোৰ কাৰণে। আৰু লগতে মই লৈ লৈছোঁ এটা চচপেন, এইটোতে মই কেকটো বনাম। আৰু লগতে এটা মিক্সাৰ জাৰ লৈ লৈছোঁ পিচিবৰ কাৰণে। প্ৰথমে মই চচ এটা লৈ লৈছোঁ। চচটোত মই মিঠাতেল অলপমান চাৰিওকাষে লগাই লৈছোঁ। এতিয়া বগা কাগজখন লাগিব, কাগজখন লৈ লৈছোঁ। চচটোৰ জোখতে গোলকৈ কাটি ল'ম। এনেদৰে গোলকৈ কাগজখন কাটি লৈছোঁ। কাটি ইয়াত এনেদৰে দি দিম। এনেদৰে লগাই ছাইডকেইটাত আপোনালোকে নজ্বলিবৰ কাৰণে লগাই দিবও পাৰে বা নিদিলেও হয়। ছাইডকেইটাৰ কাৰণে এনেদৰে পাৰি ল'ব। আৰু গোটেই পেপাৰ এই দুইখনটো অলপ অলপ তেল বা লগাই ল'ব। এইটো মোৰ ৰেডি হৈ গ'ল। এনেকুৱা বটুৱা বা চচ যি থাকে এনেকুৱা এটা লৈ ল'ব, য'ত মানে হাৱাটো যাব নোৱাৰে। মই এইটো লৈ লৈছোঁ। ইয়াত মই প্ৰথমে নিমখ অলপমান দি লৈছোঁ। দেখিব পাৰিছে মই আগতে বনাইছিলোঁ, সেইটো কাৰণে এনেদৰে থৈ দিওঁ। মই এনেদৰে আছে। ইয়াত এনেদৰে নিমখ অলপমান দি দিব। এইখিনি মোৰ আগৰে হয়। ইয়াত এনেদৰে কুকাৰৰ লগতে আহে এনেকুৱা ষ্টেণ্ড, নহ'লে বা ঘৰত আপোনালোকে চৌৰ বা কেৰাহী থোৱা যিকোনো ষ্টেণ্ড দি ল'ব পাৰে। এনেদৰে দি মই এতিয়া এখন ঢাকনিখন লগাই গেছটো অন কৰি দিম। গৰম হ'বলৈ দিম অলপমান দেৰি নিমখখিনি। এতিয়া প্ৰথমতে মিক্সাৰ জাৰটো লৈ ল'ম। যি 3টা ডিম মই ভাঙি লৈছিলোঁ সেই ডিম 3টা দি দিম ইয়াত। এতিয়া ইয়াত চেনিখিনি দি দিম। এতিয়া ডিম আৰু চেনি এই দুইখিনিকে মিক্সাৰত প্ৰথমে পিচি ল'ম। মোৰ ডিম আৰু চেনিখিনি পিচি হৈ গ'ল। এয়া এনেদৰে ধুনীয়াকৈ পিচ খাই গ'ল, দেখিব পাৰিছে। এতিয়া মই আটা গুৰি যিখিনি লৈছিলোঁ, আটা গুৰি 1 কাপটো দি দিম। এতিয়া ঘিখিনি দি দিম। ইয়াতে ভেনিলা এসেন্স 2 টোপালমান দি দিম।
দুটোপাল ভেনিলা এসেন্স দি দিলোঁ এতিয়া বেকিং পাউডাৰ এচামুচ দি দিম বেকিং পাউডাৰ একেবাৰে ফুলকৈ দিব নালাগে এতিয়া গোটেইখিনিকে আমি মিক্সাৰত আকৌ এবাৰ পিচি ল'ম গোটেইখিনি মই মিক্সাৰত পিচি ল'লোঁ এতিয়া এয়া দেখিব পাৰিছে এতিয়া গোটেইখিনি ইয়াত বাকি দিম এয়া দেখিব পাৰিছে মিশ্ৰণখিনি ৰেডি হৈ গ'ল এতিয়া আমি কি কৰিম অলপমান যদি হাৱা সোমাইছে হাৱাটো যাবৰ কাৰণে ঠেকেলা দুটামান দি দিম এতিয়া আমাৰ মিশ্ৰণটো ৰেডি হৈ গ'ল ঢাকনিখন খুলি একেবাৰে লাহেকৈ এইটো বহাই দিব আৰু অকণমান লাহেকৈ বহাই দিব আৰু চাব হাতত যাতে নালাগে এনেদৰে বহাই এনেদৰে ৰাখি দিম আৰু গেছটো মিডিয়াম ফ্লেমত ৰাখিব বৰ বেছি হাইও নহয় আৰু বৰ বেছি স্ল'ও নহয় এনেদৰে মিডিয়াম ফ্লেমত আমি 25 মিনিটৰ কাৰণে ৰাখি দিম কেতিয়াবা 25 মিনিটতো হৈ যায় কেতিয়াবা 30-35 মিনিটো লাগি যায় 40 মিনিটো লাগি যায় আপোনাৰ মিশ্ৰণটোৰ ওপৰত হয় ডাঠ যদি হয় তেতিয়া সোনকালে হয় যদি পাতলা বেছি হয় তেতিয়া অকণমান সময়টো বেছিকৈ লাগে এতিয়া আমি 25 মিনিটৰ পিছত চেক কৰিম 25 মিনিট হৈ গৈছে এতিয়া আমি কেকটো চেক কৰি চাম ঢাকনিখন লৈ বাৰীডালেৰে এনেদৰে খুচি চাম এয়া দেখিব পাৰিছে বাৰীডালত একো লগি অহা নাই গতিকে কেকটো ভালদৰে হৈ গৈছে এতিয়া 5 মিনিটমান আমি কেকটো এনেদৰে ঠাণ্ডা হ'বলৈ দিম ইয়াতে আৰু গেছটো বন্ধ কৰি দিম প্লেট এখন লৈ ল'ম এতিয়া আমি কেকটো উলিয়াই লৈছোঁ এতিয়া আমি কেকটো প্লেটখনত উলিয়াই দিম এয়া দেখিব পাৰিছে কি ধুনীয়াকৈ কেকটো ওলাই গৈছে আৰু চচটোতো ধুনীয়াকৈ এতিয়া আমি এনেদৰে উলিয়াই দিম দেখিব পাৰিছে কি ধুনীয়া হৈছে এতিয়া বেক চাইডটো দেখুৱাম এয়া দেখিব পাৰিছে কি ধুনীয়া হৈছে কেকটো দেখিব পাৰিছে একেবাৰে স্পঞ্জি এতিয়া মই কেকটো কাটি দেখুৱাম এয়া দেখিব পাৰিছে কি ধুনীয়া হৈছে স্পঞ্জি একেবাৰে Thank you.